সন্মুখত লোকসভা নির্বাচন আছে কেইদিনমান ভিতৰত আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ লোকসভাৰ পাৰ্টিৰ নাম ঘোষণা হ'ব। ইয়াৰ পাক মুহূৰ্তত আমাৰ দলীয় কাৰ্যকৰ্তাসকলৰ তেওঁলোকৰ মনৰ ভাৱ, ইচ্ছা, অনিচ্ছা সেইখিনি বুজাৰ কাৰণে দলৰ তৰফৰ পৰা মোক আৰু আমাৰ দলৰ ৰাজ্যিক সমিতিৰ ছেক্ৰেটাৰী কনাথ পুৰকায়স্থ ডাঙৰীয়া আমাৰ দুইজনক দায়িত্ব দিছিলে আৰু সেই মৰ্মে আজি আহি আমি বিহুত উপস্থিত হওঁ। আমাৰ যিটো ডিফু লোকসভা সমষ্টি, ইয়াত জিলা হিচাপে তিনিখন জিলা আছে, ডিমা হাছাও, কাৰ্বি আংলং ৱেষ্ট আৰু কাৰ্বি আংলং ইষ্ট। আমি তিনিখন ডিষ্ট্ৰিক্টৰ কাৰ্যকৰ্তাক এই ইষ্টৰ কাৰ্যালয়ে আমি ডিফুতে তেওঁলোকক লগ হওঁ আৰু লগ পাই তেওঁলোকৰ মনৰ কথাবিলাক খা খবৰ লওঁ, গম পাওঁ। না সেই কথা মই আপোনালোকক ক'ব নোৱাৰিম, সেইটো মই ক'ব নোৱাৰিম। সেইটো দলৰ নেতৃত্বই সিদ্ধান্ত গ্ৰহণ কৰিব। ভাৰতীয় জনতা পাৰ্টি এটা বিশাল পাৰ্টি আৰু এই পাৰ্টিয়ে বিভিন্ন মাল্টিপুল চেনেল চ'ৰ্চৰ পৰা তেওঁলোকে সম্ভেদ লয়, ইনফৰ্মেশ্যন কালেক্ট কৰে, তাৰপিছত কেন্দ্ৰীয় সমিতিয়ে সিদ্ধান্ত গ্ৰহণ কৰে। আমি দলগতভাৱে আমাৰ ৰাজ্যিক সভাপতিয়ে যি দায়িত্ব দিছে সেই দায়িত্ব আমি পালন কৰিছোঁ। চাওক, একত্ৰীকৰণ হ'ব বুলি ক'তো কোনো অধিসূচনা জাৰি হোৱা নাই। মই পুনৰ কৈছোঁ, মহাবিদ্যালয়ৰ একত্ৰীকৰণ হ'ব বুলি ক'তো কোনো অধিসূচনা জাৰি হোৱা নাই। কিন্তু একাংশ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা অতি কম হোৱাৰ কাৰণে সি বহনক্ষম হোৱা নাই, সি আনচাষ্টেইনেবল। এই প্ৰসংগতে মই কৈছোঁ, যিহেতু বিদ্যালয়ৰ ক্ষেত্ৰত আমাৰ এমালগামেশ্যনটো আমি এনে ক্ষেত্ৰতেই কৰিব লগা হৈছে, মহাবিদ্যালয়তো যদি এনেকৈ ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম হৈ যায়, শিক্ষকৰ সংখ্যাই বেছি হৈ যায়, তেনেহ'লে আমি এমালগামেশ্যন কৰিবলৈ বাধ্য হ'ম। এই মুহূৰ্তত আমি আমাৰ উচ্চ শিক্ষাৰ সকলো শিক্ষানুষ্ঠানত আমি নামভৰ্তিৰ সংখ্যা বৃদ্ধি কৰিবৰ কাৰণে প্ৰচেষ্টা চলাইছোঁ। সেই তথ্য অল ইণ্ডিয়া ছাৰ্ভেত আমি দিবৰ কাৰণে প্ৰচেষ্টা চলাইছোঁ। আৰু মোৰ বিশেষ অনুৰোধ, যিখিনি মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ এনৰোলমেণ্ট কম, তেওঁলোকে ছাত্ৰ ছাত্ৰীসকলৰ ঘৰলৈ যাওক, ওচৰৰ হায়াৰ ছেকেণ্ডেৰী বিদ্যালয়বিলাকলৈ যাওক, অভিভাৱকসকলৰ ঘৰলৈ যাওক, গুণগত শিক্ষা প্ৰদানটো তেওঁলোকে এনচিয়'ৰ কৰক, নিশ্চয় ছাত্ৰ ছাত্ৰী আহিব। গতিকে অধ্যক্ষ বা প্ৰিন্সিপালসকলক মই অনুৰোধ জনাম যে তেওঁলোকে তেওঁলোকৰ মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি কৰাৰ কাৰণে কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰক।